ओके बंधुसकल वेलकम टू माय चैनल टिके आसामीज और एटा एडुकेशन चैनल स्वागतम जानाइछो सकलके और एखन मस्त नोटिफिकेशन एखन अखन और किहर एखन इंडियन नेवी और इंडियन नेवीत पद उलाइछे और माने एतु एकबारे 2021 सनर फ्रेश अपडेट होय और जुलाई माहर और कोने कोने आवेदन जानबा पारिबो सकलोखिनि कम कि तार माने इयात केनेकुवा सिस्टेमत আপোনালোকক চিলেক্ট করা হব ইন্ডিয়ান নেভিৰ কাৰণে সেইখিনিও কম গতি ভিডিওটো সেইগুলোকে চাই দেখক আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো প্রেস কৰি ৰাখিব তেতিয়া আপডেটবোৰ পাই থাকিব ইয়াত চাব ইন্ডিয়ান নেভি আপোনালোকে ওপৰত দেখিছে তাৰ পিছতে এই যে আছে 350 ভেকেন্সি এপ্ৰক্সিমেটলি মানে ইয়াৰ ওপৰতো হ'ব পাৰে 350টা পদ বা তাৰ ওপৰতো হ'ব পাৰে কিন্তু গতি ইয়াত পদ ওলাইছে আৰু ইয়াত এটা কথা জনাইছে যে ইয়াত আপোনালোকক 350টা প্ৰায় পদৰ যিহেতু ওলাইছে আৰু প্ৰায় 1750জন কেণ্ডিডেটছক ৰিটেন এক্সামিনেশ্যনৰ কাৰণে তেওঁলোকক মাতা হ'ব আৰু ফিজিকেল ফিটনেছ টেষ্টৰ কাৰণে ইয়াত দিছে যে দ্য কাট অফ মাৰ্কছ ফৰ এপিয়াৰিং ইন ৰিটেন এক্সামিনেশ্যন মে ভেৰি ফ্ৰম ষ্টেট টু ষ্টেট মানে যিহেতু প্ৰতিখন ৰাজ্যত কাট অফ মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰিব এই পৰীক্ষাটোত আৰু ৰিটেন টেষ্টত ভাল হ'লে ফিজিকেল টেষ্টৰ কাৰণে মাতিব আৰু মেট্ৰিক পাছ কৰিলে হৈ যাব যিহেতু বয়স দিছে 1 এপ্ৰিল 2001ৰ পৰা 2004 এইখিনি সময়ৰ ভিতৰত জন্ম হ'ব লাগিব তাৰে ওপৰত হ'লে নহ'ব মানে 2001ৰ ওপৰত হ'লে নহ'ব আৰু ইয়াত আপোনালোকৰ চিলেকশ্যনটো প্ৰথমতে ৰিটেন টেষ্ট হ'ব আৰু ৰিটেন টেষ্টৰ পিছত আপোনালোকৰ ফিজিকেল ফিটনেছ টেষ্ট হ'ব তাৰপিছত মেডিকেল ল'ব ইয়াত আপোনালোকৰ ৰিটেন টেষ্ট যেতিয়া হ'ব পেপাৰখন বাইলেংগুৱেল হ'ব হিন্দী ইংলিছ দুয়োটাই থাকিব লগতে বিভিন্ন ছায়েন্স মেথছ লগতে জেনেৰেল নলেজৰ ওপৰত কুৱেশ্যন আহিব আৰু www.joinindianavy.gov.in তাত আপোনালোকৰ চিলেবাছ পাই যাব সেইটো ৱেবছাইটত গৈ আৰু তাত এপ্লাই কৰা লিংকটো সেইটোৱে হ'ব ফিজিকেল ফিটনেছ টেষ্ট ল'ব আপোনালোকৰ 7 মিনিটত 1600 মিটাৰ দৌৰিব লাগিব আৰু উঠক বৈঠক কৰিব লাগিব 20-20 বাৰ আৰু 10 বাৰ পুছ আপ মাৰিব পাৰিব লাগিব আৰু ইয়াৰ লগতে নেক্সট আপোনালোকৰ দিয়া আছে মেডিকেল টেষ্ট ল'ব এইখিনি প্ৰথমতে ৰিটেন টেষ্ট আপোনালোকৰ বহুত বহুত ইম্পৰ্টেণ্ট ৰিটেন টেষ্ট ভাল হ'বই লাগিব তাৰে পিছত ফিজিকেল ফিটনেছ টেষ্ট ল'ব গতিকে ৰিটেন টেষ্টত আপোনালোকৰ সময় থাকিব প্ৰায় 30 মিনিট সময় থাকিব দিয়াৰ ডিউৰেশ্যন অফ এক্সামিনেশ্যন উইল বি 30 মিনিটছ আৰু ক্লাছ 10 লেভেলৰে আপোনালোকৰ কুৱেশ্যনবোৰ আহিব আৰু নেক্সট মই বাৰু চিলেবাছখিনি দি দিম কেনেকৈ এপ্লাই কোনদিনা এপ্লাই চলিব প্ৰায় 19 জুলাইৰ পৰা 23 জুলাই মাত্ৰ 4 দিন সময়সীমা দিছে এই 4 দিনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব আৰু ইয়াত মিনিমাম হাইট দিয়া আছে 157 আৰু চেষ্ট আপোনালোকৰ ফুলাব লাগিব বুকু ফুলাব লাগিব প্ৰায় 5 চেণ্টিমিটাৰছ গতিকে এইখিনি আছিল ইম্পৰ্টেণ্ট আপডেট ইণ্ডিয়ান নেভিৰ ফালৰ পৰা যিটো পদ ওলাইছে এইটোৰ কাৰণে আৰু যিসকল কেণ্ডিডেটছ আছে 2001ৰ পৰা 2004 চনৰ ভিতৰত জন্মগ্ৰহণ কৰা তেওঁলোকে আবেদন জনাব পাৰিব আৰু বহুত কম সংখ্যকে আবেদন জনাব পাৰিব ইয়াত যিহেতু সময় কম দিছে লগতে বয়সৰ যিটো লিমিট সেইটো কম দিছে সেইকাৰণে আৰু এইখিনি আছিল মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম বাৰু যেতিয়া অনলাইন অ'পেন হয় আৰু ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম কেনেকৈ আবেদন জনাব লাগে আৰু চেনেলটোৰ সৈতে জড়িত হৈ থকাৰ কাৰণে ধন্যবাদ সকলোকে আৰু আজিৰ ভিডিঅ'টোত ইমানেই আছিল ধন্যবাদ থেংক ইউ